কালি নিচিনা নহয় ফুটবলটো খেলিম ফুটবল খেলাৰ লগ মাতি আনিব লাগিছিল মোৰ নাম খাৰ খাৱা পঢ়া পাতি নকৰা ল'ৰা আজি মানে গৰুটো ক'ত দিলে সদায় সদায় বেলেগ জাগাত দি থাকে কেনেকে ভাবিছিম ঐ খাৰ খাৱা মাইনা গৰুটো ক'ত ক'ত দি থাকে সদায় সদায় বিচি মৰিব লাগে তই ক'ত যা মই খেলা খেলিব যাওঁ মই পিছে তহঁতে এতিয়া ক'ত খেলা খেলিব যাবি মন্দিৰৰ ফিল্ডত খেলা খেলিব যাওঁ ৰ লগগীতে মই গেল বিচাৰিছো হ'ব দে তহঁতে খেলা খেলিব যাওঁ গৰুটো বিচাৰি যাওঁ অলপ সময় ধৈৰ্য ধৰচোন আমাৰ দাদাই কয় নহয় ধৈৰ্যৰ ফল বোলে সদায় মিঠা হবা পাৰে তোৰ নাম চেপা আমি কিন্তু চব জানো ধৈৰ্যৰ ফল সদায় মিঠা খেলিব দিছে নাই ৰ আজি এই আনলোকো দেখা পোৱা নাই লাগে পোৱা নাই আজি লগ পালে আমি খেলিব পাৰিলো এতিয়া ৰ এটা কথা হৈছে সিহঁতে আহাই নাই নহয় আমি কেনেকৈ খেলাম আমি তহঁতক বিচৰি বিচৰি এটা বুঢ়া হৈ গেলো তহঁতে ক'ত আছিলি ইমান দেৰি হ'ল আমি এতিয়া খেলা যাওঁ বিচৰি মৰিব লাগে হা দিব পাৰে তহঁতে বেটিয়া শান্তিমতে খা আৰু মই বিচৰি মৰিব লাগে চলিটো গৰুলাৰ দেখে দলো পথাৰত ইতিয়াক লাগি আহিয়ে বনা ক'তবা মৰি আছে মোৰ ঘৰত ইমান বা কাম কৰি আছে কৰিবা লাগে মই হাত দিবা লাগে ক'তবা মৰি আছে পাকঘৰত ভাত বাৰী থোৱা আছে যা খাগে কি লাগছে চাগে যাচোন কি আছে পাকঘৰত তোক লাগি আজি নতুন বস্তু বনাই লৈছে যা এই চলটোৰ লগত কি দিছে আমাৰ সদায় আঞ্জাৰে পেঁচা লুটি থাকে কামত হলে গুৰুত্ব নাই তাৰ মেকুৰীটো মোক দি লৈছিল তই কিয় খালি মই ফেল দিবা খুজিছিলো
ৰ